মই প্ৰাঞ্জল আপোনাক স্বাগতম জনাইছো। সমগ্ৰ বিশ্বৰে কোনা ভাইৰাছে এক মহামাৰী ৰূপ ধাৰণ কৰিছে। সমগ্ৰ বিশ্ব যুঁজি আছে এতিয়া কোনা ভাইৰাছৰ পৰা মুক্ত হ'বৰ কাৰণে, কিন্তু কোনা ভাইৰাছে সমগ্ৰ বিশ্বৰে এক ব্যাপকভাৱে মহামাৰী ৰূপ ধাৰণ কৰিছে। এই সময়ছোৱাতে এটা ভাল খবৰ আহিছে গ্ৰেট ব্ৰিটেইনৰ পৰা। গ্ৰেট ব্ৰিটেইনে প্ৰস্তুত কৰি উলিয়াইছে কোনা ভাইৰাছৰ ভেকচিন। কোনা ভাইৰাছৰ ভেকচিন প্ৰস্তুত কৰি উলিয়াইছে গ্ৰেট ব্ৰিটেইনৰ অক্সফৰ্ড ইউনিভাৰ্চিটিৰ চিকিৎসক বিজ্ঞানীসকলে। এই কথা ঘোষণা কৰিছে গ্ৰেট ব্ৰিটেইনৰ স্বাস্থ্য সচিব মেট হেংকুকে। তেওঁ কৈছে যে কোনা ভাইৰাছৰ প্ৰতিৰোধৰ কাৰণে তেওঁলোকে এতিয়া ভেকচিন প্ৰস্তুত কৰি উলিয়াইছে। এই ভেকচিন তেওঁলোকে কাইলৈ অৰ্থাৎ বৃহস্পতিবাৰে মানৱ শৰীৰত পৰীক্ষণ আৰম্ভ কৰিব। এই ভেকচিন প্ৰস্তুতকৰণৰ কাৰণে অক্সফৰ্ড ইউনিভাৰ্চিটিক ব্ৰিটেইনৰ চৰকাৰে 25 মিলিয়ন অৰ্থ সাহাৰ্য আগবঢ়াইছে। খুব ভাল খবৰ যিহেতুকে সমগ্ৰ বিশ্ব এতিয়ালৈকে কৰোনা ভাইৰাছৰ পৰা মুক্ত হ'ব পৰা নাই। এই সময়ছোৱাতে গ্ৰেট ব্ৰিটেইনৰ ফালৰ পৰা এই খবৰটো যিহেতুকে আহিছে, মেট হেংকুকে এই কথা সদৰি কৰিছে। অতি সোনকালে তেওঁলোকে যিহেতুকে কাইলৈ মানৱ দেহত প্ৰক্ষেপ কৰিব কৰোনা ভাইৰাছৰ এই ভেকচিন, তেওঁলোকে যিহেতুকে সফল হ'ব বুলি তেওঁলোকে ধাৰণা কৰিছে। আজিৰ দিনটোৰ মই এইটোৱে আপোনালোকক খবৰ দিবলৈ বিচাৰিছিলোঁ। যদি ভিডিঅ' চাই ভাল পালে তেতিয়া প্লিজ মোৰ চেনেলটো লাইক কৰিব, কমেণ্ট কৰিব আৰু সকলোলৈ শ্বেয়াৰ কৰিব। নতুন এটা ভিডিঅ' আকৌ লগ পোৱাৰ আশালৈ আজিলৈ ধন্যবাদ।